ৰদগিডাল চেপাৰেট কৰ এই মজা দিছা দোষ মাছলৰ কাৰণে এইডাল নমস্কাৰ বন্ধুসকল আজি মোৰ আনবক্সিং ভিডিঅ' ফাৰ্ষ্ট আনবক্সিং ভিডিঅ' বস্তু কেইটামান আহিছে আপোনালোকক দেখুৱাই যাম মানে নিউ সপোন দেখিছোঁ মানে ড্ৰিম কিনো বস্তু আপোনালোকে চাবলৈ ভিডিঅ'টো শেষলৈকে চাব আৰু এনেকুৱা ধৰণৰ ভিডিঅ' চাম বুলি ভাবিছে যদি চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব আৰু অলপ ছাপোৰ্ট দি যাব ব'লক আমি এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ বন্ধুসকল আজি ফাৰ্ষ্ট মোৰ আনবক্সিং ভিডিঅ'টো কেনেকুৱা লাগিছে প্লিজ কমেণ্ট বক্সত জনাব